এম কে জুয়েলারি বর্তমান সমগ্র অসমৰে এটি চিনাকি নাম হৈ পৰিছে এম কে জুয়েলারি। চৌব্বিশ বছৰে নিষ্ঠা সততাৰে ৰাইজৰ সেৱাত গুণগত উন্নত মানদণ্ডৰ হলমার্কযুক্ত অত্যাধুনিক চালে চকুৰোৱা বিভিন্ন ডিজাইনৰ সোণ ৰূপ হীৰা আদি গহনা গাঁঠৰিৰ এখনি নিৰ্ভৰযোগ্য ব্যৱসায়িক প্ৰতিষ্ঠান এম কে জুৱেলাৰী বৰ্তমান এটি অত্যাধুনিক সম্ভ্ৰান্ত চালে চকুৰোৱা শ্ব'ৰুমলৈ পৰিণত হৈছে ৰাইজৰ আপোন জুৱেলাৰী এম কে জুৱেলাৰী। বিয়া বাৰু, জন্মদিন বা অন্য কোনো বিশেষ দিনত, কোনো বিশেষ মুহূৰ্তত আপোনজনক যদি সোণ ৰূপ হীৰা বা অন্য যিকোনো গহনা গাঁঠৰি উপহাৰ দিব বিচাৰে তেন্তে এম কে জুৱেলাৰীক সদায় পাব আপোনালোকৰ কাষত। প্ৰিয় গ্ৰাহকসকলৰ যদি সোণ ৰূপ তাম আদি গহনা গাঁঠৰিৰ কোনো সমস্যা থাকে তেন্তে আমাৰ নিজা কাৰখানাত ততাতৈয়াকৈ গ্ৰাহকসকলৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি তৎক্ষণাত সমাধা কৰোঁ। আপোনাৰ মৰমৰ পুত্ৰ বা মৰমৰ জীয়ৰীগৰাকীৰ শুভ বিবাহৰ বাবে আমাৰ শ্ব'ৰুমত হলমাৰ্কযুক্ত বিয়াৰ সম্পূৰ্ণ গহনা গাঁঠৰিসমূহ পোৱা যাব। পুৰণি সোণৰ গহনা সলনি কৰি অত্যাধুনিক ন ন ডিজাইনৰ গহনা আমাৰ এম কে জুৱেলাৰীৰ পৰা ক্ৰয় কৰিব পাৰিব। প্ৰিয় গ্ৰাহকসকলক সম্পূৰ্ণ বিশ্বাসযোগ্যতাৰে আমাৰ শ্ব'ৰুমৰ পৰা কোনো অসুবিধা নোপোৱাকৈ সেৱা আগবঢ়োৱাই এম কে জুৱেলাৰীৰ একমাত্ৰ লক্ষ্য। প্ৰিয় গ্ৰাহকসকলক সন্তুষ্ট কৰাই আমাৰ একমাত্ৰ ধৰ্ম। আমাৰ প্ৰতিষ্ঠানত প্ৰতি মাহতে প্ৰিয় গ্ৰাহকসকলে অগ্ৰিম ধন জমা কৰি যেতিয়াই প্ৰয়োজন হয় তেতিয়াই জমা থকা অগ্ৰিম ধনৰ পৰাই সহজে ক্ৰয় কৰিব পাৰিব প্ৰিয় গ্ৰাহকসকলৰ মন পচন্দৰ গহনা গাঁঠৰিসমূহ। গতিকে আজিয়েই সপৰিয়ালে আমাৰ শ্ব'ৰুম এম কে জুৱেলাৰীলৈ আহক আৰু লৈ যাওক আপোনালোকৰ সপোনৰ গহনা গাঁঠৰিসমূহ। আমাৰ ঠিকনা এম কে জুৱেলাৰী, ৰূপহিয়ালী ষ্টুডেণ্ট গেলেৰীৰ কাষত, যোৰহাট। নমস্কাৰ, নিউজ নাও দৰ্শকসকলক স্বাগতম জনাই ষ্টুডিঅ'ৰ মজিয়াত মই লিপিকা চাওঁ কি আছে আজিৰ সংবাদত। যোৰহাটত দুদিনীয়া কাৰ্যসূচীৰে সদৌ অসম চুতীয়া ছাত্ৰ সন্থাৰ অষ্টাদশ বাৰ্ষিক প্ৰতিষ্ঠা দিৱস উদযাপন কৰা হয়। নিউজ নাওৰ এক ৰিপৰ্ট। যোৰহাটত দুদিনীয়া কাৰ্যসূচীৰে সদৌ অসম চুতীয়া ছাত্ৰ সন্থাৰ অষ্টাদশ বাৰ্ষিক প্ৰতিষ্ঠা দিৱসটি উদযাপন কৰা হয়। চুতীয়া জনগোষ্ঠীৰ বিভিন্ন সমস্যাৰ দাবী উত্থাপন কৰে চুতীয়া ছাত্ৰ সন্থাই। উল্লেখযোগ্য যে যোৰহাটত দুদিনীয়া কাৰ্যসূচীৰে সদৌ অসম চুতীয়া ছাত্ৰ সন্থাৰ অষ্টাদশ বাৰ্ষিক প্ৰতিষ্ঠা দিৱস উলহ মালহেৰে উদযাপন কৰা হয়। যোৰহাট জিলাৰ পশ্চিম যোৰহাট ক্ৰীড়া সন্থাৰ খেলপথাৰত অনুষ্ঠিত হোৱা উক্ত প্ৰতিষ্ঠা দিৱসত পুৱা ভাগত পতাকা উত্তোলন আৰু বন্তি প্ৰজ্বলনেৰে শুভাৰম্ভ কৰা হয় অনুষ্ঠানটি। পতাকা উত্তোলন কৰে চুতীয়া ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি মহেন বৰাই। দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা প্ৰতিষ্ঠা দিৱসত চুতীয়া ছাত্ৰ সন্থাই আগন্তুক দিনত কেনেদৰে আগবাঢ়ি যাব তাৰ ওপৰত বিভিন্ন আলোচনা হোৱাৰ উপৰিও চুতীয়া জাতিক জনজাতিকৰণ কৰাৰ ক্ষেত্ৰতো বহুকেইটা গুৰুত্বপূৰ্ণ মন্তব্য প্ৰদান কৰে। তেনেকুৱা কাৰণে আমি দায়িত্ব বোধ কৰিছোঁ যে আজি জিলা সমিতি আছে বা অভ্যতা আমি দায়িত্ব দিয়া হৈছে, আমি অভ্যতা আমি আচলতে কথা বতৰা পাতি কৰিবলৈ যাব লাগে। গতিকে যোগান আমাক কথা অৱগত কৰিব লাগে যে এনেকুৱা টুকুৰা কাৰণে আমি আচলতে আমাৰ টুকুৰা কাৰণে বক্তব্য তেনেকুৱা ধৰণে কৈছোঁ, বেলেগ নাই। আৰু যিহেতু আমাৰ নাই এজন ব্যক্তি কোৱা নাই, আৰু যিহেতু আমাৰ অধিৱেশন আছে, আমাৰ কেন্দ্ৰীয় অধিৱেশন আছে, আমি অধিৱেশনত আমি কেন্দ্ৰীয় সমিতি কাম কাজ কৰি থকাৰ বাবে আমি যোৰহাট আমাৰ কেন্দ্ৰীয় কাৰ্যকৰী সভাপতি আৰু আমাৰ জিলা সমিতিৰ দায়িত্ব অৰ্পণ কৰিছিলোঁ। অধিৱেশন অনুষ্ঠিত হৈছিলে, সেই অধিৱেশনত আমাৰ চাৰিদিনা কাৰ্যসূচী প্ৰায় 3 লাখ মানুহ পাইছিলোঁ। আৰু ধনশ্ৰী অনুষ্ঠিত হ'বলৈ অধিৱেশনত আমাৰ কেইবাটাও অধিৱেশন অনুষ্ঠিত হ'ব, তাত আমি ফুটবল প্ৰতিযোগিতা, আমি ভলীবল প্ৰতিযোগিতা, আমি হেয়া কৃষ্ণ সংস্কৃতি প্ৰতিযোগিতা আমি প্ৰথমভাৱে অনুষ্ঠিত কৰিম। আৰু গতিকে আমি গোটেই কাৰ্যসূচীসমূহত আমি অসমৰ বিভিন্ন জাতীয় জনগোষ্ঠী আমি কেইটা দিনৰ কাৰ্যসূচী আমি 5 লাখ যিজনে ব্যাপকভাৱে হ'ব হৈছে তাহলে ক্ষিপণে কৰাৰ কাৰণে নন কাৰ্যসূচী হৈছে, গতিকে কোনে কেতিয়াবা নন কাৰ্য হৈ যাব পাৰে। গতিকে আমি ভৱিষ্যতৰ দিনত আমি কাৰ্যসূচীবিলাক কোনে আচলতে সকলোকে চালি জাৰি চাই খুব সুন্দৰভাৱে কাৰ্যসূচী কৰিবৰ কাৰণে চিন্তা চিন্তা কৰিছে। নাই, তেনেকৈ নহয়, তেওঁলোকে আচলতে যিটো পৰিকল্পনা এটা কাৰ্যসূচী সফল হ'বলৈ হ'লে যে আনুষংগিকভাৱে এই গোটেই কথাখিনি আমাৰ চুটি যিও জনগোষ্ঠীৰ ৰাইজ আছে, ঘৰে ঘৰে চিঠি পত্ৰ পৰামৰ্শ এই কথা ক'ৰবাত কোৱা তেওঁলোকক
শ্রীমন্ত মাধব বৰুৱাৰ ৰিপৰ্ট নিউজ নাও।